নমস্কাৰ আমি সৰুতে সকলে দুটা বস্তুৰ বিষয়ে পঢ়িছো আৰু এটা হল অনুবীক্ষণ মাইক্ৰস্কোপ আৰু এটা দূৰবীক্ষণ টেলিস্কোপ আৰু দুইটা বস্তুৰ কাম কি টেলিস্কোপে দূৰৰ বস্তু ওচৰলৈ আনি দেখায় মানে দূৰৰ বস্তু যদি আমি চাব লাগে টেলিস্কোপ ইউজ কৰা আৰু সৰু বস্তু যদি ডাঙৰকৈ চাব লাগে আমি অনুবীক্ষণ ইউজ কৰো মাইক্ৰস্কোপ ইউজ কৰো কিন্তু আজি আমাৰ মাজত এটা একদম সৰু মানে একদম টিকলইয়া পেকিংটো অলপ ডাঙৰ হৈছে কিন্তু যদি আমি ভিতৰত চাওঁ আৰু ইয়াত ভিতৰতো এটা বাকচ আছে নিশ্চয় গতিকে ইয়াতকে সৰু ইমান সৰুটো মানে অনুবীক্ষণৰ নিচিনা যন্ত্ৰ এটা আমাৰ তাত আছে আৰু ইয়াতে মানে কোম্পানী কোৱা মতে ই 60 গুণ ডাঙৰকৈ দেখাব পাৰে বস্তু এটা মানে সৰু বস্তু এটা 60 গুণ ডাঙৰকৈ দেখাব পাৰে আমি বৰ্তমান চাম ই কাম কৰে নে নকৰে মানে কিমান দূৰ সত্য ইয়াৰ মানে কথাটো আৰু গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি আপোনালোকে বৰ্তমান মানে আজি প্ৰথম আহিছে মোৰ চেনেলত সাবস্ক্ৰাইব কৰি ল'ব চেনেলটো এনেকুৱা কিছুমান ভিডিঅ' চাই থাকিবৰ কাৰণে সো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সো এইটো আমাৰ মেইন বস্তুটো প্ৰথমতে আমি ইয়াক খুলি চাওঁ কেনেকুৱা আছে ভিতৰত মানে কিমান ডাঙৰ বা কি বস্তু আছে চাওঁ প্ৰথমতে এইটো মই কৈছিলোঁ যে ভিতৰত আৰু এটা পেকিং নিশ্চয় থাকিব কাৰণ ইয়াতৰ বস্তু যেনেকুৱা ন পেকিং বহুত ধুনীয়া থাকে এইটো আমাৰ মেইন বস্তুটো মানে এইটো এটা পেকিংই হয় ইয়াতে লিখা আছে কাৰেন্সি ডিটেক্টিং উইথ এলইডি মাইক্ৰস্কোপ মানে ইয়াতে এলইডিও আছে মই এইটো চোৱাই নাছিলোঁ কাৰেন্সি ডিটেক্টিং উইথ এলইডি মাইক্ৰস্কোপ 60 ইনটু এইটো 60 গুণ ডাঙৰকৈ দেখায় বুলি ইয়াতে কোৱা আছে গতিকে চাওঁ আমি মেইন বস্তুটো কেনেকুৱা বাহ লেদাৰৰ বেগ দিছে এইটো আমাৰ মেইন মাইক্ৰস্কোপটো দেখাত সৰু হ'লেও মাইক্ৰস্কোপ লাগি আছে ইয়াতো লিখা আছে কাৰেন্সি ডিটেক্টিং মাইক্ৰস্কোপ 60 ইনটু সো আমি ইফালে চাব লাগিব আৰু ইয়াতে তিনিটা এলইডি আছে এইকেইটা এইটো চলি আছে ইয়াত আৰু এইফালে ব্লু লাইট আছে মানে কম পোহৰ য'ত লাগে তাত ব্লু লাইট ইউজ হ'ব যদি মই এইটো অফ কৰি দিওঁ দেখা হ'ব ইয়াত এইটো বেছি লাইটৰ প্ৰয়োজন হ'লে এইটো আৰু মই হাতখন দেখাই দিছোঁ বাৰু চাওঁ আমি ইউজ কৰি এয়া মোৰ ছালখন হাতৰ যিখন হাত তলুৱাৰ যিখন ছাল আছে এয়া সৰু সৰু কিছুমান বস্তু সোমাই আছে কিন্তু নৰ্মেলি মোৰ হাতত একো নাই এয়া এইটো এটা কিবা এটা লাগি আছে এইটোক যদি চাওঁ আমি কিমান ডাঙৰ দেখা পাম এটা যদি মই ব্লু লাইটটো লগাই লওঁ মানে আমাৰ কেমেৰাত ডিটেক্ট কৰিব পৰা নাই কাৰণ লাইটটো বহুত বেছি হৈ আছে এইবাৰ অলপ অলপ দেখা পাই আছোঁ এয়া চাওক এইয়া সৰু সৰু কিছুমান বস্তু সোমাই আছে হাতত এইখন মোৰ হাতৰ তলুৱা এইয়া যদি ৰেখা যদি নখ এটা চাওঁ আমি নখ এটা যদি চাওঁ কেনেকুৱা দেখা পাম চাই লওঁ বাৰু মোৰ নখৰ ছাইডৰ যিখিনি ছাল আছে স্কিন এইখিনি আমি মোৰ লগত এতিয়া বেলেগ কিছুমান বস্তু চাওঁ আৰু এইটো ইউজ কৰি আপোনালোকে কি চাব বিচাৰে কমেণ্ট কৰি জনাওক মই নেক্সট এটা ভিডিঅ' সেই কমেণ্টবোৰৰ পৰা মানে যিটো মোৰ ভাল লাগে সেই কমেণ্টবোৰৰ পৰা উঠাই মানে সেইটো চাই মই ভিডিঅ' এটা বনাই আপলোড কৰিম গতিকে আপোনালোকে কমেণ্ট কৰি জনাওক কি চাব বিচাৰে সো বলক আমি বৰ্তমান বেলেগ কেইটামান বস্তু চাই লওঁ এইখন কাপোৰ এখন আৰু এইখনৰ যিবিলাক খুঁটা আছে একদম সৰু সৰু খুঁটা দেখা পাইছে মোৰ আঙুলিটোৰ লগত যদি তুলনা কৰে একদম সৰু খুঁটা ভালকৈ চাব মানে মনিব নোৱাৰো কিন্তু যদি আমি এইটোৰে চাওঁ
কেনেকুৱা দেখা পাম সেইটো চাম আমি দেখা পাই আছে ইয়া আলুৰ বস্তাৰ নিচিনা দেখা পাই আছে নে আৰু যদি মই অলপ আগতে চকুৰে চাই লৈছো মানে মোবাইলত ইমান মানে ধুনিয়াকে দেখাব নোৱাৰি দেখা নাপায় কিন্তু আমি যদি চকুৰে চাও একদম মানে বিশ্বাস কৰক বহুত ধুনিয়াকে দেখা পাই ইয়াতে আলুৰ বস্তাৰ নিচিনা দেখা পাই আছে নে ইয়া যদি বিশ্বাস হোৱা নাই ইয়া চাই লওক মই মাইক্ৰস্কোপটো এইটো সাইড কৰি দিছো ইয়া আৰু ইয়া একদম ডাঙৰ হ'ব দেখা পায় 60 গুণ হৈ আছে নে নাই গম নাপাওঁ মই হৈ আছে কি জানি নিছো কাৰণ আপোনালোকে এটা বস্তু লক্ষ্য কৰক এই যিখিনি ফাক আছে খুটাৰ মাজৰ সেই ফাকখিনি কিমান ডাঙৰ ডাঙৰ ফাক আছে ইয়াতে কিন্তু যদি অৰিজিনালি চাই ইয়াতে ফাকে নাই সো বলক আমি আৰু এটা কিবা বেলেগ বস্তু চাই লওঁ এবাৰ আমি চাম এই কলমৰ যেটো একদম মূৰ থাকে যিখিনিৰে লিখা যায় সেইটো কেনেকুৱা দেখি এইটো চাওঁ এই যে কি বুলি কয় এই আগৰ দিনৰ মানুহে যে ইউজ কৰিছিল ডাঙৰ ডাঙৰ ছাতি কিছুমান বৰষুণ বা ৰ'দত ছাতিটো মূৰত যে এডাল মানে ওলাই থাকে আগৰ ফালে তেনেকুৱা দেখা পাই আছো খালি চকুৰে বেছি ধুনীয়া দেখা পাই আছো কিন্তু কেমেৰাত ইমান ধুনীয়াকৈ মানে স্পষ্ট হৈ উঠা নাই বলক আমি আৰু কিবা বেলেগ বস্তু এটা চাওঁ এবাৰ আমি চাম এই দিয়াহলাৰ কাঠি দুটা এইটো মানে ভাল আছে আৰু এইটো পুৰি যোৱাৰ পিছত গতিকে চাওঁ বাৰু মই চোৱা নাই বৰ্তমানলৈকে কেনেকুৱা দেখা পাই চাওঁ বাৰু আমি এয়া চাওঁ দিয়াহলাৰ কাঠিটো কিবা কেনেকুৱা দেখা পাই কি বস্তুৰ লগত তুলনা কৰোঁ ডাঙৰ ডাঙৰ ফুটাৰ আছে ভিতৰত অৰিজিনালি যদি চাই আহিলোঁ আৰু এইটো যদি চাওঁ বাপৰে বাপ ভয়ানক পোহৰটো বহুত বেছি হৈছে পোহৰটো যদি কমাই দিওঁ মানে বন্ধ যদি কৰি দিওঁ দেখা পাওঁ চাওঁ বাৰু এইটো দিয়াহলাৰ কাঠিটো যদি জুম কৰি দেখা অলপ এই যে দিয়াহলাৰ কাঠিটো ইমান ভয়ানক চাই লওকচোন এইটো মোৰ মাইকটো যিটো আপোনালোকে শুনা পাই আছে এইটো আমি চাম এইটোৰে আৰু এইটো কলা বস্তু গতিকে আমি যদি লাইট লগাইও লওঁ ইমান এটা প্ৰব্লেম নহ'ব লাগে চাওঁ বাৰু এইটো কিমান ডাঙৰকৈ দেখাব দেখা পাই আছে ইয়া সৰু সৰু জাল কিছুমান আছে এবাৰ আমি বেলেগ এটা বস্তু চাম এইটো মোৰ মোবাইলটো মানে LG G8X যিটো আছিল সেইটোৰ ভিতৰত এখন স্পঞ্জ দিয়া আছে মানে ডুৱেল স্ক্ৰীণখনৰ ভিতৰত মানে যাতে বেলেগ প্ৰেছাৰ পৰিব নোৱাৰে তাৰ কাৰণে এইখন স্পঞ্জৰ কিবা দিয়া আছে এইখন চাব আৰু কেনেকুৱা দেখি এইখনটো মানে দেখাতে এনেই মানে কিছুমান ফুটা ফুটা দেখা পায় গতিকে আমি এইটোত চাব আৰু কেনেকুৱা দেখি ডাঙৰ ডাঙৰ বহুত ডাঙৰ দেখা পায় কোম্পানীয়ে মিছা কথা কোৱা নাই যিটো দেখা গৈ আছে 60 গুণ হ'ব নে নাই সেইটো গম নাপাওঁ কিন্তু বহুত ডাঙৰকৈ দেখা পাই আছোঁ এইটো মানিব লাগিব এইবাৰ আমি চাম এই টুথব্ৰাছডাল কিমান ডাঙৰকৈ দেখা পাওঁ দেখা পাই আছোঁ কিমান ডাঙৰ ডাঙৰ পাইপ যেন লাগি আছে
ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু এনেকুৱা কিছুমান ভিডিঅ' চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম